আপোনাৰ গৃহ নিৰ্মাণৰ ধন পালে আপুনি কি কৰিব সেই ধনৰে হয়তো আপুনি ঘৰ নিৰ্মাণ কৰিব নহলে অন্য কামত লগাব সেই ধনখিনি কিন্তু এবাৰ এক আজব ঘটনা সংঘটিত হৈছে প্ৰধানমন্ত্রী আৱাস যোজনাৰ প্ৰথম কিস্তিৰ ধন লাভ কৰি স্বামীয়ে সেই ধন লৈ উধাও হৈছে লগতে পলুৱাই লৈ গৈছে ভাই বুৱাৰীৰ লগতে পুত্ৰ আৰু কন্যা সন্তানক এইখন অসমতে এই ঘটনা সংঘটিত হৈছে সবিশেষ জনাম এই মুহূৰ্তত প্ৰধানমন্ত্রী আৱাস যোজনাৰ গৃহ নিৰ্মাণৰ ধন পালে আপুনি কি কৰিব কাৰণ এই প্ৰধানমন্ত্রী আৱাস যোজনাৰ ধন লৈ উধাও হৈছে এগৰাকী স্বামী গৃহ নিৰ্মাণৰ বাবে ধন পোৱাৰ পাছতে পলুৱাই নিলে এগৰাকী ব্যক্তিয়ে ভাই বুৱাৰীক আৱাস যোজনাৰ প্ৰথম কিস্তিৰ ধন উলিয়াই পলাই গ'ল স্বামী লগতে পলুৱাই লৈ গ'ল ভাই বুৱাৰীক পুত্ৰ আৰু দুবছৰীয়া কন্যা সন্তান আৰু ভাই বুৱাৰীক লগত লৈ পলাল ভৰত দলে নামৰ এগৰাকী ব্যক্তি জোনাই চন্দ্ৰপুৰ গাঁৱৰ ভৰত দলে কৰ্মকাণ্ড এতিয়া স্তম্ভিত হৈ পৰিছে গাঁওবাসী ভৰত দলের পত্নীয়ে গৃহ নির্মাণৰ বাবে অহা প্ৰথম কিস্তিৰ ধন উলিয়াই ৰাখিছিলে ঘৰ নিৰ্মাণৰ বাবে সেই ধনখিনি বেংকৰ পৰা উলিয়াই ৰাখিছিলে আৰু ৰদ চিমেণ্ট কিনাৰ চলেৰে ভাই বুৱাৰীক লৈ পলাল ভৰত দলে পুত্ৰ আৰু কন্যা সন্তানকো লগত লৈ পলাল ভৰত এক আজব ঘটনা সংঘটিত হৈছে এইবাৰ অসমতে পুত্ৰ আৰু কন্যা সন্তানকো লগত লৈ পলাল ভাই বুৱাৰী সহ ভৰত দলে কোনোবাই স্বামী ভৰতক দেখা পালে খবৰ দিবলৈ সামাজিক মাধ্যমত আহ্বান জনাইছে পত্নীয়ে কিছু দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম এতিয়া এই ভৰত দলৰ যি কৰ্মকাণ্ডত এতিয়া আচৰিত হৈ পৰিছে অঞ্চলবাসীসকল যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত ধন দিয়া হয় আৰু সেই প্ৰথম কিস্তিৰ ধন লাভ কৰিছিল ভৰত দলে নামৰ ব্যক্তিগৰাকী বা তেওঁৰ পত্নীয়ে এই ধন লাভ কৰিছিল আৰু সেই ধন বেংকৰ পৰা উলিয়াই আনি ঘৰত ৰাখিছিল আৰু চিমেণ্ট বালি কিনাৰ চলেৰে ভৰত দলে সেই ধনসমূহ লৈছে ধন লৈ সেই যি হাতত টকা আছিল 30,000 টকা হাতত লৈছে লৈ চিমেণ্ট বালি কিনিম বুলি তেওঁ নিজৰ ভাই বোৱাৰীক লৈ পলাই গৈছে বুলি জানিব পৰা গৈছে লগতে পলুৱাই লৈ গৈছে পুত্ৰৰ লগতে কন্যা সন্তানকো লগত লৈ পলাই গৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত যি ধন লাভ কৰে যি কিস্তি লাভ কৰা হয় সেই কিস্তি লৈ পলাইছে ভৰত দলে জোনাইত এই ঘটনা সংঘটিত হৈছে যোৱা ধেমাজিৰ জোনাইত এই ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ পাছতে এতিয়া অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে সকলোৰে মুখে মুখে এটাই কথা এই ঘটনাক লৈ জড়িত কথা আলোচনা কৰা দেখিবলৈ পোৱা গৈছে মানে ঘটনাটো ক'বলৈ গ'লে মানে একদম মানে বহুত মানে লাজ লগা কথা এইটো মই কেতিয়াও ভবা নাছিলোঁ জীৱনত এনেকুৱা কেতিয়াও মানে এনেকুৱা মানে ঘটনা বুলি ক'ব লাগে আৰু হ'ব বুলি মই ভবা নাছিলোঁ মানে কালি দিনত মানে 9:30 তেনেকুৱা বজাত মানে ৰাতিপুৱাকে মোৰ ককাইটো দাদাটো মানে নিজৰ দাদাটো যে এনেকুৱা কৰিম বুলি মই এইটো মই কেতিয়াও মানে মনত সেইটো মানে ভাবনাটো কেতিয়াও নাছিলোঁ মোৰ মাইকীক মানে মোৰ মাইকীক কালি মানে পলাই লৈ গৈছে বুলি মানে মই এইটো মানে চবেই মানে এইটোৱেই মানে ভাবিলোঁ আৰু মানে মোবাইলো লৈ গৈছে মোবাইল চুইচ অফ হৈছে ৰিচিভ কৰা নাই সেইকাৰণে চবেই এনেকুৱাই মানে ভাবি কিনি সেইটোতেই মানে চবেই তো মই তেনেকুৱা সন্দেহ বুলি মই নিজৰ দাদাক বা মোৰ মাইকীক তেনেকৈ সন্দেহটো মই কৰিব নোৱাৰোঁ মানে সন্দেহ পাবলৈ হ'লে মানে মই চবুতটো একো মই হোৱা নাই খালি মইতো ঘৰত মানে ইমানটো থাকিব নোৱাৰোঁ তাইৰ লগত মই 24 ঘণ্টাটো বিয়া পাতিছে বুলি তাইৰ লগত থাকিব নোৱাৰোঁ মই ৰিক্সা বা কিবা এটা হাজিৰা চাজিৰা কৰি খুৱাব লাগিব সেইকাৰণে মই ওলালোঁ হয় হয় কইনা ছোৱালী 2 বছৰীয়া মানে ভিটি কণমানিক লৈ গৈছে আৰু মই ভাবিছোঁ মানে যি কি হওক মানে তাই দুজনে পলাই গ'ল আৰু কিন্তু আৰু 12 বছৰীয়া
ল'ৰা এজনক এজনো লৈ গৈছে লগতে দাদাৰ ল'ৰা আছিলে সেইটো আৰু কোন মানে এইটো যাতে মানে আমাৰ গাঁৱত বা মোৰ ঘৰত মানে আহি কিনি মানে ঘূৰাই দিব লাগে সেইটোৱে মই ভাবোঁ মানে পুলিচ কমপ্লেইনটো কালি গৈছিলোঁ তাতে মানে কমপ্লেইনটো তেনেকুৱা মানে একদম মানে ফাইলটো কৰা নাই হ'লেও মানে সুধি কিনি মানে তেনেকুৱা হৈছে নিৰ্দেশ হৈছে মানে সেইটো কৈছে মানে পুলিচ মানে আমাৰ জোনাই পুলিচ প্ৰশাসনেও কৈছে মানে এইটো এতিয়া ল'ব নোৱাৰোঁ মানে বাৰ ঘণ্টা বা চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি নাহে তেতিয়া মানে লোৱাটো হ'ব পাৰে